স্বজাতিকে প্ৰতাৰণা কৰিছে স্বয়ম্ভু গৰিয়া নেতাই। অসমত খেলঞ্জীয়া মুছলমানক শক্তিশালী কৰাৰ বাবে কেইবাজনো নেতাই কৰি আছে এখন ভাওনাহে। গৰিয়া জনগোষ্ঠীক ৰাজনৈতিকভাৱে প্ৰতিপত্তিশীল কৰাৰ ঘোষণা কৰা এইসকল নেতাই আৰ কাপোৰৰ ভিতৰত দালালি আৰম্ভ কৰিছে। চৌকুত্ৰীৰ নামত দালালি কৰাসকলৰ ভিতৰত অন্যতম হৈছে চতিয়াৰ ইছলাম উপাধিৰ এজন নেতা। সদৌ অসম গৰিয়া জাতীয় পৰিষদৰ পদবীধাৰী এইজনে সংগঠনৰ নামত দুষ্কাৰ্যৰ বজাৰ পাতিছে। শোণিতপুৰ জিলাৰ এইজন গৰিয়া নেতাই সঘনাই গৰিয়াৰ আৰ্থ সামাজিক জৰীপৰ দাবী তোলে। তদুপৰি গৰিয়াৰ গৃহ এলেকাত মিয়া সম্প্ৰদায়ৰ বসতিৰো তেওঁ বিৰোধী, কিন্তু হাতে কামে এইজনে কৰি থাকে ওলোটা কাম। আমি লাভ কৰা খবৰ অনুসৰি নিজৰ এলেকাত মিয়াৰ বসতিৰ বিৰোধী নেতাজন মাটিৰ দালালিৰ সৈতে জড়িত। অঞ্চলটোত মিয়া লোকে ভূমি ক্ৰয় কৰাৰ সময়তো তেওঁৱেই আছিল মধ্যভোগী। ইছলাম উপাধিৰ সৈতে গৰিয়া বুলিও সংযোজন কৰা নেতাজনে আন এলেকাৰ মিয়াক সেই এলেকাত মাটি ক্ৰয়ৰ সুবিধা কৰি দিছিল, অৰ্থাৎ তেওঁৱেই কৰিছিল মাটিৰ দালালি। তদুপৰি মিয়া লোকসকলৰ মাটি বাৰীৰ সকলো আইনী কামো তেওঁৱেই সম্পন্ন কৰিছে। সদৌ গৰিয়া জাতীয় পৰিষদৰ পৰিচয়েৰে তেওঁ গোপনে কৰিছে স্বাৰ্থ সিদ্ধি। চতিয়াৰ খিলঞ্জীয়া মুছলমানক প্ৰতাৰণা কৰি তেওঁ ধন উপাৰ্জন কৰিছে। আনক দেখুৱাই গৰিয়া প্ৰেমী ইছলামে তলে তলে ঘটি আছে পাপৰ ধন। মিয়া সম্প্ৰদায়ক ভিন্ন এলেকাত সংস্থাপনৰ বাবে তেওঁ কৰি দিছে সুবিধা। এইজন ইছলামৰ বিৰুদ্ধে আছে একাধিক অভিযোগ। শীঘ্ৰে আমি প্ৰকাশ কৰিম ইছলামৰ অপকৰ্মৰ অভিযোগৰ দস্তাবেজ। নিউজ ডেস্ক, বাৰ্তা ইনী।